আমি আজি এক বিশেষ কাৰণত এই সংবাদমেল সম্বোধন কৰিবলৈ লৈছোঁ ইতিমধ্যে আমি বিভিন্ন ঘাত প্ৰতিঘাত আৰু ঘাট প্ৰতিঘাতৰ মাজেৰে আৰু এই বৃহত্তৰ অঞ্চলৰ ৰাইজৰ বিপুল সমৰ্থনত আমি সগৌৰৱে সোতৰ বছৰ অতিক্ৰম কৰিলোঁ বিগত সময়ছোৱাত আমাৰ এই বিদ্যালয়খনে জনীয়া চেণ্টাৰত কণ্টিনিউ এইচ এছ এল চি পৰীক্ষাত টপাৰ হৈছে আৰু এইবাৰো আমি টপাৰ হ'ম গতিকে অহা বছৰ যদি হাইস্কুল শিক্ষান্ত পৰীক্ষা অনুষ্ঠিত হয় নিশ্চিতভাৱেই জয়নালা বেদিন জাতীয় বিদ্যালয়খনে অসমৰ ভিতৰত টপ টেনৰ ভিতৰত আমি থাকিম এইটো নিশ্চিত গতিকে এই সোতৰ বছৰ পাৰ কৰাৰ পিছত এইখন জাতীয় বিদ্যালয় বৰপেটা জিলাতেই নহয় অসমৰ ভিতৰত এখন বিশেষ ব্যক্তিগত খণ্ডৰ শিক্ষানুষ্ঠান হিচাপে পৰিচয় লাভ কৰিছে কিন্তু আমি ইতিমধ্যে লক্ষ্য কৰিছোঁ আমাৰ এই বৃহত্তৰ অঞ্চলত এটা উৰা বাতৰিয়ে বিৰাজ কৰিছে কিছুমানে কৈ আছে যে জয়নালা বেদিন জাতীয় বিদ্যালয় স্থানান্তৰ হ'ব জয়নালা বেদিন জাতীয় বিদ্যালয় তাত নাথাকে গতিকে আমি সমূহ ৰাইজ শিক্ষাপ্ৰেমী যুৱ বন্ধুসকল অভিভাৱক অভিভাৱিকাসকল ছাত্ৰ ছাত্ৰীসকল আৰু নৱপ্ৰজন্মৰ কণ মইনাহঁতলৈ আমি কাটৰ অনুৰোধ জনাইছোঁ আপোনালোকে সেই উৰা বাতৰিত ভুল নাযাব জয়নালাভিন জাতীয় বিদ্যালয়খন দুই দিনৰ ভিতৰতে প্ৰতিষ্ঠিত হোৱা নাই বহুত কষ্টৰ মাজেৰে ৰাইজৰ সহযোগত আজি এক ঐতিহ্যমণ্ডিত শিক্ষানুষ্ঠান হিচাপে গঢ় লৈ উঠিছে গতিকে জয়নালাবদিন জাতীয় বিদ্যালয় আগতো আছিল এতিয়াও আছে আৰু অহা দিনতো থাকিব এইটো নিশ্চিত গতিকে যাতে উৰা বাতৰিত আমাৰ ৰাইজে ভুল ভুল নাযায় সেইকাৰণে আমি আজি এই সংবাদমেল সম্বোধন কৰিবলৈ বাধ্য হৈছোঁ দুহেজাৰ সাত চনত জয়নালাব্দিন জাতীয় বিদ্যালয় প্ৰতিষ্ঠিত হৈছে আৰু সেই প্ৰতিষ্ঠিত দিনৰ পৰা আজিলৈকে মই এইখন বিদ্যালয়ৰ পৰিচালনা সমিতিৰ সভাপতি হিচাপে এইখন বিদ্যালয় আগবঢ়াই নি আছোঁ প্ৰথম বছৰ আমি সাতষট্টিজন ল'ৰা ছোৱালীৰে এইখন বিদ্যালয় আৰম্ভ কৰিছোঁ আৰু আমাৰ পৰিচালনাত আমাৰ শিক্ষক শিক্ষয়িত্ৰীসকলৰ উন্নতমানৰ শিক্ষাদানৰ প্ৰতি সঁহাৰি জনাই আজিৰ দিনত আমাৰ এইখন বিদ্যালয়ত নশ ছাত্ৰ ছাত্ৰীয়ে অধ্যয়ন কৰি আছে এইখন বিদ্যালয়ৰ পৰা যিসকল ল'ৰা ছোৱালীয়ে হাইস্কুল শিক্ষান্ত পৰীক্ষাত উত্তীৰ্ণ হৈ তেওঁলোকে উচ্চ শিক্ষাৰ কাৰণে বিভিন্ন স্থানলৈ গৈ লিখা পঢ়া কৰি আছে আছে সেইসকল ছাত্ৰ ছাত্ৰীৰ কিছুসংখ্যকে সৌ সিদিনা ৰাতি মোৰ ঘৰলৈ গৈছিলে আৰু তেওঁলোকে মোক এটা কথাই অনুৰোধ কৰিছে যে ছাৰ এইখন বিদ্যালয় যাতে ভৱিষ্যতে বৰ্তি থাকে নহ'লে আমি আমাৰ জীৱনত আৰম্ভ কৰা শিক্ষা আৰম্ভ কৰা যিখন বিদ্যালয় সেইখন যদি ঢং হৈ যায় তেনেহ'লে আমি অন্তৰত বিৰাট আঘাত পাম